নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, ভাদৰ মাহৰ শুক্লপক্ষৰ চতুৰ্থী তিথিক গণেশ চতুৰ্থী বলা হয় আৰু সেইদিনাখনেই গণেশ পূজা আৰম্ভ হয়। বন্ধু বান্ধৱীসকল, এই গণেশ বাবাক দেৱতাসকলৰ প্ৰথম পৰ্যায় লগতে জ্ঞান আৰু বিজ্ঞানৰ দাতা, সিদ্ধিদাতা, বিঘ্নহৰ্তা বুলিও কোৱা হয়। বন্ধু বান্ধৱীসকল, গণেশ বাবাৰ পূজাত ন্যূনতম কি কি অৰ্পণ কৰিলে প্ৰভু গণেশ বাবাই অতি সহজতে সন্তুষ্ট হয়, লগতে মনোবাঞ্চিত ফল প্ৰদান কৰে? ইয়াৰ উপৰি বন্ধু বান্ধৱীসকল, গণেশ বাবাৰ পূজাত কি অৰ্পণ কৰিব নালাগে বা সেইদিনাখন কি কাম কৰিব নালাগে, এই সকলো কথা জানিবলৈ মোৰ এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। আহকচোন বন্ধু বান্ধৱীসকল, তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, গণেশ বাবাৰ পূজাত ন্যূনতম অৰ্পণ কৰিবলগীয়া ফুল আৰু পাতৰ ভিতৰত শ্ৰেষ্ঠতম হৈছে বেলপাত, অপৰাজিতা, হালধীয়া ফুল, ৰঙা ফুল আদি কৰি নাৰিকল অৰ্পণ কৰিব, লগতে 21ডাল দূৰ্বা বা দুবৰি বন অৰ্পণ কৰিবলৈ নাপাহৰিব। বন্ধু বান্ধৱীসকল, গণেশ বাবাৰ অত্যন্ত প্ৰিয় হৈছে মোদক বা লাড়ু। আপোনালোকে গণেশ বাবাৰ পূজাত 21টা লাড়ু অৰ্পণ কৰিবলৈও নাপাহৰিব। বন্ধু বান্ধৱীসকল, গণেশ বাবাৰ পূজাত কেঁচা হালধি বা হালধীয়া ৰঙৰ সূতা অৰ্পণ কৰিব, এনেকৈলে মানুহৰ বিভিন্ন শুভ ফল লাভ কৰে। বন্ধু বান্ধৱীসকল, গণেশ বাবাৰ পূজাৰ দিনাখন অৰ্থাৎ গণেশ চতুৰ্থীৰ দিনা কেতিয়াও তুলসী পাত অৰ্পণ নকৰিব, লগতে চন্দ্ৰক সেইদিনাখন আপোনালোকে নাচাব, গতিকে এনে কৰিলে মানুহৰ অশুভ হয়, গতিকে এই কথাটো মনত ৰাখিব। বন্ধু বান্ধৱীসকল, আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাইছে, ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। জয় আই অসম।